আজিৰ খবৰ। পুনৰ বানৰ তাণ্ডৱ মৰিগাঁৱৰ লাহৰীঘাটত। সমস্যাই যেন লগ নেৰা হৈছে লাহৰীঘাটবাসীক। এমাহ পূৰ্বে লাহৰীঘাটৰ টেঙাগুৰি কছাৰী গাঁৱৰ নৱনিৰ্মিত ৰিংবান্ধটো ছিঙি সমগ্ৰ লাহৰীঘাট অঞ্চলতে সৃষ্টি কৰিছিল এক বিভীষিকাময় জলপ্ৰলয়ৰ। সেই বিভীষিকাময় পৰিৱেশৰ ছবি মাৰ নৌযাওঁতেই ফেনে ফুটুকাৰে বাঢ়ি অহা ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে লাহৰীঘাট আৰু ভুৰা গাঁৱৰ ৰাজচক্ৰৰ টেঙাগুৰি, তিনিচুকীয়া, মৌমৰা, বগলীপাৰা পথাৰ, টেঙাগুৰি কছাৰী গাঁও, ধুবান খাইটি, ঔতলা বৰিকে আদি কৰি 20খনৰো অধিক গাঁও। জিলা প্ৰশাসনৰ পৰা কোনোবা অহা নাই? কোনো উদ্ধাৰকাৰী দল আহিছে নেকি? এতিয়ালৈকে অহা নাই। সম্পূৰ্ণ গাঁওখনে প্লাৱিত হৈ গ'ল? আপোনালোকৰ গাঁওখনৰ নাম কি? তিনিচুকীয়া মৌমৰা। উল্লেখ্য যে টেঙাগুৰি কছাৰী গাঁৱৰ ৰিংবান্ধৰ ভগ্ন অংশৰে পানী সোমোৱাৰ ফলত লাহৰীঘাট, ভুৰা গাঁও ৰাজচক্ৰৰ অন্তৰ্গত অঞ্চলৰ কৃষকৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। হেক্টৰ হেক্টৰ বিঘা শালি ধানৰ খেতি বলিয়াবানে নষ্ট কৰি পেলোৱাত মূৰে কপালে হাত দিবলগীয়া হৈছে দৰিদ্ৰ কৃষকে। বানৰ ফলত তীব্ৰ খাদ্য সংকটত ভুগিছে পশুধন। উল্লেখ হৈছে এতিয়ালৈ বানপীড়িত লোকৰ খবৰ ল'বলৈ আহৰি পোৱা নাই জিলা প্ৰশাসনৰ লগতে স্থানীয় বিধায়ক ডক্টৰ নজৰুল ইছলামে। জিলা প্ৰশাসনৰ পৰা কোনোবা আহিছে নেকি? নাই, কোনেও অহা নাই। কোনো অহা নাই এতিয়ালৈকে? আগৰ যিখন চিঙা অংশ আছিলে সেই অংশ দিয়ে পানী সোমাইছে? তিনিদিন হৈ গ'ল এতিয়ালৈকে জিলা এতিয়ালৈ কোনো খবৰ ল'ব অহা নাই। চাৰ্কল অফিচাৰ? নাই, কোনেও অহা নাই। বস্তু বাহিনী এতিয়া নিজে উদ্ধাৰ কৰি আছে? নিজে উদ্ধাৰ কৰিবলগীয়া হৈছে, বহুত বহুত পানী। লাহৰীঘাটৰ পৰা আজাদুৰ ৰহমানৰ প্ৰতিবেদন আজিৰ খবৰ। আজিৰ খবৰ।